শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আজি মই HLO এপছৰ 7 নম্বৰৰ যি 10টা বিকল্প আছে এই 10টা বিকল্পৰ সম্পূৰ্ণ আলোচনা কৰিম সেন্সাছ হাউছৰ ব্যৱহাৰ নিশ্চিতকৰণ আছিল আমাৰ 7 নম্বৰ অপচনটো আৰু এই 7 নম্বৰ অপচনটোত আপোনালোকে যদি এনেকুৱা কিছুমান অপচন আছে যিকেইটা অপচন আপোনালোকে চুজ কৰিলে 1 to 34 গোটেইখিনি প্ৰশ্ন আপোনালোকে উত্তৰ দিব লাগিব আৰু কিছুমান এনেকুৱা ধৰণৰ অপচন আছে যিবোৰ আমি চুজ কৰাৰ পিছত আমি 8 নম্বৰলৈ প্ৰশ্ন উত্তৰকেইটা কৰাৰ পিছত একেবাৰে 34 লৈ আমাৰ F12 লৈ যাব কিছুমান এনেকুৱা ধৰণৰ কোৱেশ্চন আছে যিবোৰ আমি যদি চুজ কৰোঁ সেই চুজ কৰা অপচনটো ক্লিক কৰিলে আমি ধৰক 8 নম্বৰৰ পৰা 11 নম্বৰলৈ আমি যদি অপচন কেইটা আমি উত্তৰ কোৱেশ্চনাৰী কেইটা ধুনীয়াকৈ সাবমিট কৰোঁ তেতিয়াহ'লে আমি গোটেইখিনি বাকিখিনি আমাৰ স্কিপ হৈ অটোমেটিক্যালি আমাৰ 34 লৈ আমাৰ F12 লৈ যাব তো আমি ধুনীয়াকৈ গোটেইখিনি HLO এপছৰ 7 নম্বৰ কোৱেশ্চনৰ 10টা বিকল্পৰ সম্পূৰ্ণ আলোচনা কৰিম আমি HLO এপছৰ 7 নম্বৰ পইণ্টটো যদি আমি চাওঁ কোৱেশ্চনটো যদি চাওঁ যে এছাৰ্টেইন ইউজ অফ সেন্সাছ হাউছ আমি সেন্সাছ হাউছ ব্যৱহাৰৰ নিশ্চিতকৰণ আমি কৰিব লাগিব ইয়াৰ বাবে আমাৰ এটা 10টা বিকল্প আছে সেই বিকল্পৰ যিকোনো এটা সিলেক্ট কৰিব লাগিব এজ এ এনুমাৰেটৰ হিচাপে আমি যেতিয়া ঘৰে ঘৰে যাম যোৱাৰ পিছত যেতিয়া তেওঁলোকৰ সেন্সাছ হাউছবোৰ কেইটা আছে আমি দেখিলোঁ দেখাৰ পিছত সেই সেন্সাছ হাউছবোৰ তেওঁলোকৰ ব্যৱহাৰ কেনেদৰে কৰি আছে সেইখিনি আমি এই 10টা অপচনৰ ভিতৰত আমি চুজ কৰিব লাগিব প্ৰথমটো অপচন চাব আপোনালোকে প্ৰথমটো অপচনত আছে যে ৰেসিডেন্ট যদি ৰেসিডেন্ট হিচাপে এটা আমি সেন্সাছ হাউছ চিনাক্ত কৰিলোঁ তেতিয়াহ'লে বাকি যিখিনি 8 to 34 যিকেইটা কোৱেশ্চনাৰী থাকিব এই গোটেইখিনি কোৱেশ্চনাৰীৰ তেওঁলোকৰ পৰা উত্তৰকেইটা আমি ল'ব লাগিব লৈ কিনে আমাৰ HLO এপছটোত ভৰাব লাগিব এতিয়া যদি আপুনি ৰেসিডেন্স পাইছে কিন্তু ৰেসিডেন্স পোৱাৰ পিছতো আপুনি সেই ঘৰটো লক হৈ আছে তেতিয়াহ'লে কি কৰিব আপুনি যেতিয়া লক অপচনটো এইফালে চাব তলফালে লক অপচনটো তেতিয়া এনেবল হ'ব যেতিয়া ৰেসিডেন্ট হ'ব আৰু বাকি ইনষ্টিটিউচন এইটো ডিসেবল থাকিব এই লক অপচনটো যেতিয়া চিনাক্ত কৰি লক কেতিয়া হ'ব পাৰে যেতিয়া ধৰক এটা প্ৰিমাইছত আপুনি সোমোৱাৰ পিছত আপুনি দেখা পালে ঘৰটো আপোনাৰ কি হৈ আছে লক হৈ আছে তেতিয়া আমি এই ইজ লকড অপচনটো আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত বাকি যিকেইটা কোৱেশ্চনাৰী থাকিব এই গোটেইকেইটা কোৱেশ্চনাৰী কি হ'ব 8 নম্বৰ কোৱেশ্চনাৰীটোৰ 8 to 34 যিকেইটা কোৱেশ্চনাৰী 8 কোৱেশ্চনটো থাকিব তাৰ পিছত একেবাৰে শেষৰটো আমাৰ কি হ'ব মোবাইল নাম্বাৰটো বহাব দিব বহালে আমাৰ গোটেইকেইটা কোৱেশ্চনাৰী স্কিপ হৈ একেবাৰে কনফাৰ্মলৈ আহি যাব লাষ্টত সাবমিট অপচনত আহি যাব মোবাইল নাম্বাৰটো দিয়াৰ পিছত আমি ফাইনেল সাবমিট কৰি দিম তাৰ পিছৰ অপচনটো চাব যদি আমি ৰেসিডেন্ট কাম আদাৰ ইউজ আমি চুজ কৰোঁ আমি ৰেসিডেন্স কাম আদাৰ ইউজ আমি কেতিয়া সিলেক্ট কৰিম এই পৰিস্থিতিটো সেইবোৰ ঘৰৰ বাবে প্ৰযোজ্য হ'ব যিবোৰ কেৱল এটা মাত্ৰ প্ৰৱেশদ্বাৰ আছে কিন্তু অনা আৱাসিক ব্যৱহাৰৰ লগতে বাসস্থানৰ বাবে তেওঁলোকে ব্যৱহাৰ কৰে সাপোজ ধৰক আমি এটা প্ৰিমাইছত সোমালোঁ সেই চৌহদৰ ভিতৰত এটা এনেকুৱা ধৰণৰ আপোনালোকে গৃহ দেখা পালে সেই ঘৰটোৰ কি আছে এটাই প্ৰৱেশদ্বাৰ আছে কিন্তু কি কৰিছে তেওঁলোকে আধাখিনি ঘৰৰ আধাখিনি কি কৰিছে এটা যিকোনো ধৰণৰ শ্বপ দোকান কৰিছে বাকিখিনি তেওঁলোকে ৰেসিডেন্স হিচাপে ইউজ কৰি আছে থকাৰ কাৰণে বাস কৰাৰ কাৰণে তেওঁলোকে ব্যৱহাৰ কৰি আছে তেনেকুৱা ক্ষেত্ৰত আমি এই অপচনটো চুজ কৰিম এই অপচনটোত ৰেসিডেন্ট কাম আদাৰ ইউজত ধৰক বাসগৃহ গেলামালৰ দোকান বা বাসগৃহ কাপোৰৰ দোকান বাসগৃহ ফলমূলৰ দোকান বাসগৃহ শাক পাচলিৰ দোকান এনেকুৱা ধৰণৰ ৰেসিডেন্ট কাম আদাৰ ইউজ হ'ব পাৰে এনেকুৱা ধৰণৰ অপচনত যদি আমি সিলেক্ট কৰোঁ তাৰপিছত চাব এই ৰেসিডেন্ট কাম আদাৰ ইউজত সিলেক্ট কৰাৰ লগে লগে তলত আপোনালোকে দুটা অপচন দেখিছে ৰেসিডেন্ট কাম আদাৰ ইউজত সিলেক্ট কৰিলে এই লক আৰু ইনষ্টিটিউচনেল এই দুইটা অপচন কি হ'ব খোল খাব কিছুমান ৰেসিডেন্সিয়েল কাম আদাৰ ইউজৰ ঘৰবোৰ কেতিয়াবা লক থাকিব পাৰে আৰু ৰেসিডেন্ট কাম আদাৰ ইউজৰ যিবোৰ গৃহ থাকে সেই গৃহবোৰ কেতিয়াবা ইনষ্টিটিউচনেল হ'ব পাৰে যে আনুষ্ঠানিক প্ৰতিষ্ঠান পৰিয়াল হ'ব পাৰে তো প্ৰতিষ্ঠান পৰিয়াল আমি কোনবোৰ ক্ষেত্ৰত কম যে সাপোজ ধৰক এটা পৰিয়াল আছে তাতে কি কৰে এটা পৰিয়ালে থাকে আৰু তাতে কি আছে এটা বাসগৃহ আছে বৃদ্ধাশ্ৰম আছে বা এটা বাসগৃহ আছে তাতে এটা কি আছে হোষ্টেল আছে তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিম ইজ ইনষ্টিটিউচনেল আমি অপচনটো সিলেক্ট কৰিম আৰু যেতিয়া আমি ইজ ইনষ্টিটিউচনেল অপচনটো সিলেক্ট কৰিম কৰাৰ পিছত আমাৰ যিকেইটা বাকি কোৱেশ্চনাৰী থাকিব সেই কোৱেশ্চনাৰী কেইটাৰ কি হ'ব এই 8 নম্বৰৰ পৰা আমি 11 নম্বৰলৈ কোৱেশ্চনাৰী কেইটাৰ উত্তৰ কৰিব লাগিব বাকিকেইটা আমাৰ কৰিব নালাগে বাকিকেইটা আমাৰ HLO এপছটোৱে কি হ'ব স্কিপ কৰি একেবাৰে শেষলৈ লৈ যাব আমি শেষত কেৱল কনফাৰ্ম মাৰি দিলে আমাৰ কি হ'ব সেই যেটো আমাৰ সেন্সাছ হাউছৰ প্ৰকাৰ 2 নম্বৰটো এইটো আমাৰ সাবমিট হৈ যাব এতে আন এটা কথা লক্ষ্য কৰিব যেতিয়া আমি ৰেসিডেন্ট কাম আদাৰ ইউজত আমি ইজ ইনষ্টিটিউচনেল আমি সিলেক্ট কৰিম কৰাৰ পিছত ইয়াতে চাব যে 9 নম্বৰ অপচনটো আপোনালোকে ইয়াতে দেখি পাইছে যে হাউছৰ নাম্বাৰটো অটোমেটিক্যালি কি হ'ব 999 আহি যাব এতে এইটো আমাৰ HLO এপছৰ নিয়ম হয় যে যেতিয়া আমি ৰেসিডেন্ট কাম আদাৰ ইউজ আমি মাৰাৰ পিছত যেতিয়া ইনষ্টিটিউচনেল মাৰিম প্ৰতিষ্ঠান পৰিয়ালত আমাৰ 999 হাউছৰ নাম্বাৰটো পৰিয়াল নাম্বাৰটো আহি যাব বাকি 11 নম্বৰ কোৱেশ্চনাৰী কেইটা আমি সাবমিট কৰাৰ পিছত আমাৰ বাকি লাষ্টত কনফাৰ্ম বুলি আহি যাব শেষত আমাৰ বাকি যেকেইটা কোৱেশ্চনাৰী থাকিব গোটেইকেইটা স্কিপ হৈ যাব তাৰ পিছৰ অপচনটো চাব যদি আমি শপ বা অফিস আমি অপচনটো সিলেক্ট কৰোঁ যে এটা আপোনালোকে কি কৰিলে সেন্সাছ হাউছ চিনাক্ত কৰিলে সেই সেন্সাছ হাউছটো কি কৰি আছে দোকান এই সেন্সাছ হাউছটো কি কৰি দোকান হিচাপে আমি চিহ্নিত কৰিলোঁ এইটো এটা দোকান সাপোজ ধৰক
তেতিয়াহ'লে এই দোকান যদি আমি চিহ্নিত কৰোঁ এই অপশ্যনটো আমি সিলেক্ট কৰিম কৰাৰ পিছত তলত চাব এটা ড্ৰপ বক্স আছে ইয়াতে আপোনালোকে সেই দোকানৰ ধৰণটো কি সেই দোকানটো কি দোকান হয় গেলামাল দোকান হয় না বেলেগ কিবা কাপোৰৰ দোকান হয় বা ঔষধৰ দোকান হয় এইটো অপশ্যনত আমি ধৰক এইটো আমি গ্ৰোচাৰী বুলি আমি লিখি দিলোঁ এইটো গ্ৰোচাৰী গেলামাল দোকান বা ধৰক মেডিচিনৰ দোকান তেনেকুৱা আমি অপশ্যনকেইটা ইয়াতে আমি মেনুৱেলি কি কৰিব লাগিব লিখি দিব লাগিব লিখি দিয়াৰ পিছত কি হ'ব তেতিয়া আমি কি কৰিম 7 নম্বৰ অপশ্যনটোত যোৱাৰ লগে লগে অপশ্যন এইখিনি আমি কৰাৰ পিছত যেতিয়া আমি নেক্সট মাৰিম নেক্সট মাৰাৰ পিছত আপোনালোকৰ একেবাৰে কনফাৰ্ম অপশ্যনটো আহি যাব গোটেইখিনি আমাৰ বাকি যিকেইটা কুৱেশ্যনাৰী থাকিব গোটেইখিনি আমাৰ স্কিপ হৈ গুচি যাব আমাৰ যিটো HLO এপছটো কি কৰিব স্কিপ কৰি লৈ যাব তেতিয়াহ'লে শ্বপ বা অফিচ যদি আমি মাৰোঁ তেতিয়াহ'লে আমাৰ কেৱল আমি 7 নম্বৰ কুৱেশ্যনাৰীকেইটা আমি 7 নম্বৰলৈ আমি সিলেক্ট কৰিম বাকিকেইটা যিকেইটা থাকে গোটেইকেইটা আমি আমাৰ HLO এপছটোৱে কি কৰিব স্কিপ কৰি একেবাৰে লাষ্টত সাবমিট অপশ্যনটো আহি যাব এতিয়া চাব কনফাৰ্ম মাৰি দিলে আমাৰ সাবমিট হৈ যাব ঠিক সেইদৰে আমি যদি ধৰক স্কুল বা কলেজ আমি যদি সিলেক্ট কৰোঁ স্কুল কলেজ যদি আমি সিলেক্ট কৰোঁ সিলেক্ট কৰাৰ পিছত ইয়াতে মেনুৱেলি যিটো আমাৰ ইণ্টাৰ দ্য একচুৱেল ইউজ অফ দ্য চেঞ্চাছ হাউচতে লিখিব আহিব এতিয়া ধৰক স্কুলটো কেনেকুৱা ধৰণৰ স্কুল সেই স্কুলৰ ধৰণটো ইয়াতে লিখিব তাৰপিছত কলেজ ধৰক কলেজটোৰ নাম উল্লেখ কৰিব পাৰে তাৰমানে সেইটো আমি ইয়াতে ড্ৰপ বক্সত আমি ধুনীয়াকৈ লিখি দিব লাগিব লিখি দিয়াৰ পিছত যদি আপোনালোকে চায় এইটো একে হ'ব আমাৰ 7 নম্বৰৰ পৰা কি হ'ব কুৱেশ্যনাৰী 7 নম্বৰৰ পৰা গোটেইকেইটা স্কিপ কৰি একেবাৰে যিমান 8ৰ পৰা 34 লৈ আছিল গোটেইকেইটা স্কিপ হ'ব স্কিপ হৈ একেবাৰে লাষ্টত কনফাৰ্ম অপশ্যনটো আহি যাব এনেকুৱা ধৰণৰ ক্লিক কৰাৰ পিছত চাব এইটো আমাৰ লাইন নম্বৰ থাকিব বিল্ডিং নম্বৰ থাকিব চেঞ্চাছ হাউচ নম্বৰ থাকিব একেবাৰে শেষত কনফাৰ্ম অপশ্যনটো আহি যাব এনেকুৱা ধৰণৰ বাকি আন এটা চাব অপশ্যন আমাৰ যদি আমি 5 নম্বৰ অপশ্যনটো আমি যদি সিলেক্ট কৰোঁ যে হোটেল লজ গেষ্ট হাউচ যদি আমি সিলেক্ট কৰোঁ তেতিয়াহ'লে কি হ'ব এতে চাব হোটেল লজ গেষ্ট হাউচ যদি আপোনালোকে সিলেক্ট কৰে এতিয়া কেনেকুৱা ধৰণৰ হোটেল হয় বা লজ হয় বা গেষ্ট হাউচ হয় এতিয়া আপোনালোকে এইটো বক্সত আপোনালোকে লিখি দিব লিখি দিয়াৰ পিছত আপোনালোকে যদি নেক্সট মাৰাৰ পিছত আপোনালোকৰ একেবাৰে শেষলৈ লৈ যাব আমাৰ HLO এপছটোৱে শেষলৈ লৈ গৈ চাব কনফাৰ্ম অপশ্যনটোত ক্লিক কৰিব ইয়াতে চাব 9 তাৰপিছত 8 এইকেইটা বাকী নাথাকে বাকী আমাৰ 7 নম্বৰত থাকিব বাকী যিমানকেইটা কুৱেশ্যন আহিব গোটেইকেইটা নট এপ্লিকেবল বুলি আহি যাব তাৰপিছত কনফাৰ্ম মাৰি দিলে আমাৰ 7 নম্বৰ কুৱেশ্যনৰ আমাৰ যদি আমি 6 নম্বৰ অপশ্যনটো চাওঁ বিকল্পটো চাওঁ ইয়াতে চাব হস্পিটেল অৰ ডিছপেঞ্চাৰী যদি আমি ক'ৰবাত আমি ধৰ আমাৰ HLBত এটা হস্পিটেল পালোঁ তাতে গৈ আমি কি কৰিব লাগিব এইটো অপশ্যন আমি সেইটো চেঞ্চাছ হাউচ হ'ব কিন্তু সেই অপশ্যনটোত গৈ আমি চেঞ্চাছ হাউচৰ কি ইউজ হয় ইউজৰ ক্ষেত্ৰত আমি নিশ্চিত কৰিম যে সেইটো এটা হস্পিটেল হয় তো হস্পিটেলৰ ক্ষেত্ৰত আমি এইটো অপশ্যন ক্লিক কৰিম ক্লিক কৰি দিয়াৰ পিছত কেনেকুৱা ধৰণৰ হস্পিটেল হয় CHC হ'ব বা কি কেনেকুৱা ধৰণৰ হস্পিটেল প্ৰাইভেট হস্পিটেল বা ধৰক হস্পিটেলৰ নাম দিলে তেনেকুৱা ধৰণৰ দি কিনে আমি কি কৰিম আমি নেক্সট অপশ্যনটোত ক্লিক কৰিম নেক্সট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে চাব আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ খোল খাব এনচাৰ ৰিভিউ ঘৰ চাব লাইন নম্বৰ আছে বিল্ডিং নম্বৰ চাব চেঞ্চাছ হাউচ নম্বৰ থাকিব বাকী 4 5 6 আৰু 7লৈ থাকিব 7লৈ থকাৰ পিছত চাব একেবাৰে 8 9 10 একেবাৰে 34লৈ গোটেইখিনি কি হ'ব 34লৈ আমাৰ স্কিপ হৈ যাব গোটেইকেইটা কুৱেশ্যনাৰী আমাৰ স্কিপ হ'ব স্কিপ হোৱাৰ পিছত চাব একেবাৰে কনফাৰ্ম অপশ্যনটো আমাৰ ক্লিক কৰিব লাগিব কনফাৰ্ম অপশ্যনটো যদি আমি ক্লিক কৰোঁ তেতিয়াহ'লে আমাৰ সেই চেঞ্চাছ হাউচটো আমাৰ ছাবমিট হৈ যাব তাৰপিছত আছিল আমাৰ 7 নম্বৰ অপশ্যনটো যদি চাই যে ফেক্টৰী ৱৰ্কশ্বপৰ ৱৰ্কশ্বীট এনেকুৱা যদি ধৰক ক'ৰবাত আমি আমাৰ HLB এটা পৰিলে তাতে এটা ফেক্টৰী আছে বা ৱৰ্কশ্বীট আছে কাম কৰা ঘৰ আছে তেনেকুৱা ধৰণৰ গৃহ যদি আপোনালোকে দেখা পায় তো তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিম 7 নম্বৰ অপশ্যনটো ক্লিক কৰিম যে ফেক্টৰী ৱৰ্কশ্বপ আৰু ৱৰ্কশ্বীট বুলি সিলেক্ট কৰিম কৰাৰ পিছত এইটো কেনেকুৱা ধৰণৰ ফেক্টৰী হয় এতিয়া আমি ড্ৰপ বক্সটোত আমি লিখি দিব লাগিব লিখি দিয়াৰ পিছত তাৰপিছত আপোনালোকে নেক্সট মাৰিব নেক্সট মাৰাৰ পিছত এইটো নেক্সট অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত চাব আমাৰ এই বাকী গোটেইখিনি যিখিনি এনচাৰ থাকিব আমাৰ কুৱেশ্যনাৰী থাকিব গোটেইখিনি স্কিপ হ'ব স্কিপ হৈ আমি শেষত কনফাৰ্ম অপশ্যনটোত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত আমাৰ সেইটো চেঞ্চাছ হাউচৰ কাম আমাৰ ছাবমিট তাৰপিছত ধৰক আমাৰ এটা HLB পালোঁ সেই HLBত এটা কি আছে প্লেচ অফ ৱৰ্কশ্বীপ তাৰমানে প্ৰাৰ্থনা কৰাৰ এটা গৃহ আমি পালোঁ তেনেকুৱা ধৰক এটা মছজিদ পালোঁ বা এটা মন্দিৰ পালোঁ তেতিয়াহ'লে আমি কি কৰিম সেই মছজিদ বা মন্দিৰটো আমি কি কৰিম এজ এ ৱৰ্কশ্বীপ প্লেচ অফ ৱৰ্কশ্বীপ হিচাপে আমি সিলেক্ট কৰিম যদি আমি ধৰক আমাৰ HLBত মন্দিৰ বা মছজিদ বা গীৰ্জা তেনেকুৱা ধৰণৰ যদি আমি প্ৰাৰ্থনা কৰাৰ ঠাই আমি গৃহ যদি এটা দেখা পালোঁ তেতিয়াহ'লে আমি এইটো অপশ্যন সিলেক্ট কৰিম কৰাৰ পিছত আমি কি কৰিম এইটো আমাৰ যিটো ড্ৰপ বক্স থাকিব সেই ড্ৰপ বক্সত আমি কি কৰিম এছেনচিয়েল ইণ্টাৰ দ্য একচুৱেল ইউজটো কি হয় মন্দিৰ হয় না মছজিদ হয় না চাৰ্চ হয় আমি এইখিনি এই ড্ৰপ বক্সত আমি লিখি দিম লিখি দিয়াৰ পিছত আমি কি কৰিম যেতিয়া নেক্সট মাৰাৰ পিছত আমাৰ গোটেইখিনি বাকী কুৱেশ্যনকেইটা স্কিপ হ'ব স্কিপ হোৱাৰ পিছত আমাৰ একেবাৰে চাব শেষত আমাৰ কনফাৰ্ম অপশ্যনটো আহিব কনফাৰ্মত ক্লিক কৰি দিলে আমাৰ সেইটো মছজিদ বা মন্দিৰ বা চাৰ্চৰ আমাৰ যি চেঞ্চাছ হাউচ আছে সেই চেঞ্চাছ হাউচৰ কামখিনি আমাৰ
আমি কনফাৰ্ম মাৰি দিয়াৰ পিছত আমাৰ যেটো প্লেস অফ ওয়াৰ্শিপৰ যেটো আমাৰ সেন্সাস হাউস হিচাপে ধৰক মন্দিৰ মছজিদ বা গীৰ্জা যিকোনো এটা পৰে হেতুৰ কাম আমাৰ শেষ হৈ যাব শেষ হৈ যোৱাৰ পিছত আমাৰ নেক্সট এটা বিকল্প চাব আমি সেন্সাস হাউস হিচাপে যেতিয়া এতিয়া আপোনালোকে দেখা পাব 9 নম্বৰ চাব যে আদাৰ নন ৰেসিডেন্সিয়েল ইউজ এই আদাৰ নন ৰেসিডেন্সিয়েল ইউজৰ ভিতৰত আমাৰ ধৰক বিভিন্ন ধৰণৰ ৰাজহুৱা সভা গৃহ আৰু বিভিন্ন উদ্দেশ্যত ব্যৱহৃত অনাবাসিক যিবোৰ সেন্সাস হাউস থাকিব সেইবোৰ আমি কি কৰিম আদাৰ নন ৰেসিডেন্সিয়েল ইউজ হিচাপে আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত আপোনালোকে যদি নেক্সট মাৰাৰ পিছত আপোনালোকে চাব একেবাৰে আমাৰ গোটেইকেইটা কুৱেশ্যনাৰী স্কিপ হৈ যাব আৰু একেবাৰে কনফাৰ্ম মাৰিব আহিব এতিয়া কনফাৰ্ম মাৰি দিয়াৰ পিছত আমাৰ যেটো সেই 9 নম্বৰ অপচনৰ বাসগৃহৰ বাদে অন্য ব্যৱহাৰৰ যেটো কোড হেতু আমাৰ সেই সেন্সাস হাউসটো আমাৰ সাবমিট হৈ যাব ইয়াৰ পিছত আন এটা অপচন আপোনালোকে দেখা পাব ইয়াৰ পিছত চাব একেবাৰে শেষৰটো 0 অপচনটো আছে এতে যে ভ্যাকেন্ট ধৰক এনেকুৱা কোনো ক্ষেত্ৰত আপোনালোকে ধৰক এটা ঘৰত সোমালে তাতে দুটা সেন্সাস হাউস পালে আৰু এটা সেন্সাস হাউস হয় কিন্তু সেই ঘৰটো কি হয় এনে খালি হৈ আছে ভ্যাকেন্ট হৈ আছে ভ্যাকেন্ট বহুত ক্ষেত্ৰত থাকিব পাৰে যেনেকৈ ধৰক আগতে ভাড়া দিছিলে কিন্তু বৰ্তমান তেওঁলোকৰ ভাড়া দিয়া নাই সেই কাৰণে এইটো ঘৰ খালি হৈ আছে বা কিবা কাম কৰাৰ কাৰণে বা ঘৰটো অলপ জৰাজীৰ্ণ হৈ আছে কাৰণে ঘৰটো ভ্যাকেন্ট হৈ আছে তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিম এই 0 অপচনটো আমি চুজ কৰিম চুজ কৰাৰ পিছত আমি এই যে ইন্টাৰ দা একচুয়াল ইউজটো আমি লিখি দিম এটো ধৰক লিখি দিব লাগিব আসলতে সেই গৃহটো কিয় ভ্যাকেন্ট হৈ আছে তো এই ক্ষেত্ৰত আমি হেতু কি কাৰণত ভ্যাকেন্ট হৈ আছে এই কষ্টটো আমি এতে উল্লেখ কৰি তাৰ পিছত আমি নেক্সট মাৰাৰ পিছত আমি চাব গোটেইকেইটা কুৱেশ্যনাৰী আমাৰ বাকিখিনি স্কিপ হৈ যাব স্কিপ হৈ একেবাৰে আমাৰ কনফাৰ্ম মাৰিব আহিব কনফাৰ্ম মাৰাৰ পিছত আমাৰ যেটো ভ্যাকেন্ট যেটো আমাৰ সেন্সাস হাউস থাকিব সেই সেন্সাস হাউসৰ কামখিনি আমাৰ সম্পূৰ্ণ হৈ যাব তো এনেকুৱা ধৰণে আমি যে এছাৰ্টেন ইউজ অফ সেন্সাস হাউস যে সেন্সাস হাউসৰ কি অৰ্থত ইউজ হৈ আছে সেই ক্ষেত্ৰত আমি এনেকুৱা ধৰণৰ যিবোৰ আমি সেন্সাস হাউস পাম সেই হাউসবোৰ আমি যি ক্ষেত্ৰতলৈকে ব্যৱহাৰ কৰি আছে সেই হিচাপে কেটেগৰাইজ কৰি আমি এই আমাৰ যেটো এছাৰ্টেন ইউজ অফ সেন্সাস হাউস এইখিনি আমি চুজ কৰিম চুজ কৰাৰ পিছত বাকি কুৱেশ্যনাৰী কেইটা সেই হিচাপে আমাৰ HLO এপছটোৱে কি কৰিব স্কিপ কৰিব কেৱল আমাৰ ৰেসিডেন্সিয়েল ইউজ আৰু এটা ৰেসিডেন্ট কাম আদাৰ ইউজৰ ক্ষেত্ৰত আমাৰ 1 to 34 থাকিব আৰু বাকি গোটেইখিনিতে চাব স্কিপ হৈ বাকি HLO এপছটোৱে যেনেকৈ লৈ যায় তেনেকৈ আমি পাৰ কৰিব পাৰিম ধন্যবাদ থাকিল লগ পাম নেক্সট এটা ভিডিঅ'ত তেতিয়ালৈকে ধন্যবাদ